Hello everyone. You are most welcome to my classes on Introduction to Culture and Heritage of Ancient India. Today I am going to speak about culture, its meaning, definition and different components. আজি মই মোৰ যি ক্লাছসমূহ চলি আছিলে ইন্ট্ৰডাকশ্যন টু কালচাৰ এণ্ড হেৰিটেজ অফ এনচিয়েণ্ট ইণ্ডিয়াৰ তাৰ কালচাৰৰ ওপৰত মই ক'ব ওলাইছোঁ মানে কালচাৰ সংস্কৃতি মানে কি হোৱাট ইজ কালচাৰ তাৰ ডেফিনেশ্যনটো কি আমি প্ৰথমতে চাব লাগিব যে সংস্কৃতি শব্দটো ক'ৰ পৰা আহিছে সংস্কৃতি শব্দটো প্ৰধানকৈ লেটিন এটা শব্দ কোলেৰি শব্দৰ পৰা আৰম্ভ হৈছে The word culture is derived from the Latin term colere, which means to cultivate or to nurture. In broader sense, culture refers to the cultivation of the human mind and behavior. It encompasses both material and non-material aspect of life. মানে সংস্কৃতি শব্দটো এটা লেটিন শব্দৰ পৰা আহিছে কোলেৰি নামৰ শব্দটোৰ পৰা আহিছে যাৰ অৰ্থ হৈছে মানে চাহ কৰা বা লালন পালন কৰা বিস্তৃত অৰ্থত সংস্কৃতি মানে হৈছে মানুহৰ মন আৰু আচৰণৰ বিকাশ আমি সংস্কৃতি শব্দটো যদি সহজ ভাষাত ক'বলৈ যাওঁ তেনে সংস্কৃতি হৈছে মানুহৰ সমাজৰ সদস্য হিচাপে শিকি লোৱা আচৰণ আৰু চিন্তাধাৰাৰ এক সামূহিক ৰূপ যি প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ এই ৰূপখিনি স্থানান্তৰিত হয় এইবোৰ আচলতে জিনগতভাৱে পোৱা নাযায় ই সমাজৰ মাজত শিকা যায় আচলতে সমাজৰ পৰা কালচাৰ বস্তুটো শিকা যায় In simple terms, culture can be understood as the shared patterns of behavior and thinking that are learned and transmitted from one generation to another. It includes everything that people acquire as a member of society rather than through biological inheritance. গতিকে আৰু এটা কথা হয় এইখিনিতে যে culture is not limited to art, music or literature. It also includes everyday practices such as eating habits, dress patterns, religious beliefs and social norms and even ways of greeting people. আমি সাধাৰণতে কি বুজো আমি সংস্কৃতি বুলি ক'লে কি বুজো সাধাৰণতে যে কেৱল কলা বা সংগীত বা সাহিত্য এনেকুৱা ধৰণে বুজা যায় কিন্তু আচলতে সংস্কৃতি মানে কলা বা সাহিত্য বা সংগীতেই নহয় ই হৈছে দৈনন্দিন জীৱনৰ সকলো দিশত প্ৰকাশ পোৱা যেনে কেনেকুৱা যেনে আমাৰ খাদ্যাভ্যাস আমাৰ পৰিধান আমি কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিছোঁ আমাৰ ধৰ্মীয় বিশ্বাস আমাৰ সামাজিক ৰীতি নীতি আমি ইজনে সিজনক লগ পালে যিটো অভিবাদন কৰা যিটো পদ্ধতি এই সকলোবোৰ মিলি আচলতে এই সংস্কৃতি শব্দটো প্ৰকাশ পায় এতিয়া বিভিন্নজনে সংস্কৃতিৰ ওপৰত বিভিন্ন ডেফিনেশ্যন আছে মানে আমি শেষ কৰিব নোৱাৰোঁ যিকোনো কথাৰ বিশেষকৈ যিটো ছ'চিয়েল চায়েন্সৰ ক্ষেত্ৰত কি হয় আমি এটা নিৰ্দিষ্ট ডেফিনেশ্যনত এটা কাম আমি শেষ বুলি ক'ব নোৱাৰোঁ আমি যদি কালচাৰৰ ডেফিনেশ্যন চাওঁ এডৱাৰ্ড বে তেওঁ আছিলে Edward B. Taylor. He provided one of the earliest and most comprehensive definitions of culture. According to him, culture is that complex whole which includes knowledge, beliefs, art, morals, law, custom, and any other capabilities and habits acquired by man as a member of society. তাৰমানে এজন বিখ্যাত চিন্তাবিদ তেওঁ কি কৰিছে এডৱাৰ্ড বি টেইলৰ নামৰ যিজন শিক্ষাবিদ তেওঁ সংস্কৃতিৰ এটা সংজ্ঞা দিছিলে তেওঁৰ মতে সংস্কৃতি হৈছে সেই জটিল সমষ্টি যাৰ ভিতৰত জ্ঞান বিশ্বাস কলা নৈতিকতা আইন প্ৰথা আৰু সমাজৰ সদস্য হিচাপে মানুহে অৰ্জন কৰা সকলো ক্ষমতা আৰু অভ্যাস অন্তৰ্ভুক্ত ঠিক তেনেকৈ আন এজন এডুকেশ্যনিষ্ট তেওঁ আছিলে নিৰ্মল কুমাৰ বোস তেওঁ কৈছিলে একৰ্ডিং টু নিৰ্মল কুমাৰ বোস কালচাৰ ইজ দ্য টোটেল ৱে অফ লাইফ অফ এ পিপল ইনক্লুডিং দ্য মেনাৰ্ছ কাষ্টমছ বিলিভছ এণ্ড ইনষ্টিটিউশ্যনছ তেওঁ কৈছে যে সংস্কৃতি হৈছে এটা জনগোষ্ঠীৰ সম্পূৰ্ণ জীৱন পদ্ধতি যাৰ ভিতৰত তেওঁলোকৰ আচৰণ প্ৰথা বিশ্বাস আৰু প্ৰতিষ্ঠানসমূহ অন্তৰ্ভুক্ত হয় তেনেকৈ আৰু এজন বিখ্যাত চিন্তাবিদ তেওঁ হৈছে ডি.পি. মুখাৰ্জী তেওঁ কৈছিলে যে কালচাৰ ইজ দ্য এক্সপ্ৰেশ্যন অফ হিউমেন পাৰ্চনেলিটি ইন কালেক্টিভ লাইফ তাৰমানে হৈছে সংস্কৃতি হৈছে সামূহিক জীৱনত মানুহৰ ব্যক্তিত্বৰ প্ৰকাশ
বেলেগ বেলেগ আছে। আমি আৰু এজন যদি থিংকাৰৰ কথা চাওঁ, GS ঘুৰিয়ে, তেওঁ কৈছিলে যে কালচাৰ ইনক্লুডছ হেবিটছ, এটিটিউডছ এণ্ড ভেলুজ ডেভেলপ থ্ৰু ছ'চিয়েল লাইফ। তাৰমানে তেওঁ কৈছে যে সংস্কৃতিৰ ভিতৰত সামাজিক জীৱনৰ জৰিয়তে গঢ়ি উঠা অভ্যাস, মনোভাৱ আৰু মূল্যবোধৰ অন্তৰ্ভুক্তি হৈছে সংস্কৃতি। তেনেকৈ আন এজন আছিলে, আন এটা ডেফিনেশ্যন যদি আমি চাওঁ, এমন শ্ৰীনিবাস, তেওঁ কৈছিলে কালচাৰ ৰেফাৰ্ছ টু দ্য ৱে অফ লাইফ অফ এ গ্ৰুপ ইনক্লুডিং ইটছ বিলিফ, ভেলুজ এণ্ড প্ৰেক্টিচেছ উইথ চেঞ্জ অভাৰ টাইম। তাৰমানে সংস্কৃতি হৈছে এটা গোটৰ জীৱন পদ্ধতি যাৰ ভিতৰত বিশ্বাস, মূল্যবোধ আৰু আচাৰ ব্যৱহাৰ অন্তৰ্ভুক্ত আৰু যি সময়ৰ সৈতে সলনি হয়। ঠিক তেনেকৈ সংস্কৃতিৰ বেলেগ বেলেগ কম্পনেণ্ট আছে। এতিয়া যদি আমি মেইনলি চাওঁ, উই কেন ডিভাইড দ্য কম্পনেণ্টছ অফ কালচাৰ ইনটু 2 ডিভিজনছ। এটা কোৱা হয় মেটেৰিয়েল কালচাৰ আৰু এটা হৈছে নন মেটেৰিয়েল কালচাৰ। মানে সংস্কৃতিৰ উপাদানসমূহ প্ৰধানকৈ দুটা ভাগত ভাগ কৰিব পাৰি। এটা হৈছে ভৌতিক সংস্কৃতি আৰু আনটো হৈছে অভৌতিক সংস্কৃতি। এতিয়া হোৱাট ইজ মেটেৰিয়েল কালচাৰ? আমি ভৌতিক সংস্কৃতি বুলি ক'লে কি বুজি পাওঁ? মেটেৰিয়েল কালচাৰ ইনক্লুডছ ফিজিকেল অবজেক্টছ এণ্ড টেঞ্জিবল আইটেমছ created by humans such as tools, buildings, clothing and technology. তাৰমানে ভৌতিক সংস্কৃতি হৈছে মানুহে সৃষ্টি কৰা আৰু ই হৈছে দৃশ্যমান বস্তু, যেনে ঘৰ, আমাৰ পোচাক, বিভিন্ন সঁজুলি, প্ৰযুক্তি আদি। এইবিলাক কিহত পৰে? ভৌতিক সংস্কৃতিৰ ভিতৰত পৰে। আন এটা সংস্কৃতিৰ যিটো আমি কম্পনেণ্ট বুলি কওঁ, সেইটোক নন মেটেৰিয়েল কালচাৰ বুলি কয়, মানে অভৌতিক সংস্কৃতি। হোৱাট ইজ নন মেটেৰিয়েল কালচাৰ? নন মেটেৰিয়েল কালচাৰ মানে হৈছে ইট ইনক্লুডছ ইনটেঞ্জিবল এছপেক্টছ ছাচ এজ বিলিফছ, ভেলুজ, নৰ্মছ, ট্ৰেডিশ্যনছ, লেংগুৱেজ এণ্ড ৰিলিজন। তাৰমানে অভৌতিকত কোনখিনি পৰে? যি অদৃশ্য বস্তু, যেনে বিশ্বাসটোতো আমি নেদেখোঁ, হয় নহয়? যেনে মূল্যবোধ, নিয়ম, বিভিন্ন পৰম্পৰা, ভাষা, ধৰ্ম, এইবিলাক কিহত পৰে? এইবিলাক হ'ল অভৌতিক কালচাৰৰ ভিতৰত পৰে। ঠিক তেনেকৈ আমি কালচাৰৰ আৰু বিভিন্ন দিশ আছে। আমি যদি তাৰ এলিমেণ্টছবিলাক চাওঁ, ডিফাৰেণ্ট এলিমেণ্টছ অফ চাম, তেনেহ'লে তাৰ কিছুমান চাম কি ফিচাৰ্ছ অফ কালচাৰ ইনক্লুড, কি পৰিব? এটা হৈছে লেংগুৱেজ, ভাষা। লেংগুৱেজ ইজ এ প্ৰাইমাৰী মিডিয়াম অফ কমিউনিকেশ্যন এণ্ড কালচাৰেল ট্ৰেন্সমিশ্যন। আমি ভাষা যোগাযোগৰ প্ৰধান মাধ্যমটোৱে হৈছে ভাষা। ঠিক আন এটা তাৰ এলিমেণ্টছ অফ কালচাৰ আমি ক'ব পাৰোঁ ৰিলিজন, বিলিভছ কানেক্টিং দ্য চেক্ৰেড এণ্ড ছুপাৰ নেচাৰেল। গতিকে ধৰ্মৰ যিটো আধ্যাত্মিক বিশ্বাস আনে, সি সংস্কৃতিৰ এটা উপাদান হিচাপে আমি ধৰিব পাৰোঁ। আন এটা উপাদান হৈছে আদাৰ এলিমেণ্টছ অফ কালচাৰ ইজ কাষ্টমছ এণ্ড ট্ৰেডিশ্যনছ। কাষ্টমছ এণ্ড ট্ৰেডিশ্যনছে কি কৰে? ইট ইষ্টাব্লিছ প্ৰেক্টিচেছ এণ্ড ৰিচুৱেলছ, আচাৰ ব্যৱহাৰ আৰু পৰম্পৰা, অৰ্থাৎ যিবিলাক প্ৰচলিত পদ্ধতি আছে, আমাৰ বিভিন্ন অনুষ্ঠান আছে, সেইবিলাকো আমি সংস্কৃতিৰ এটা উপাদান বুলি ধৰিব পাৰোঁ। সংস্কৃতি আৰু উপাদান কি হ'ব পাৰে? যেনে ভেলুজ এণ্ড নৰ্মছ, আমাৰ যি মূল্যবোধ বা আমাৰ যি নীতি নিয়ম, আমাৰ আচৰণৰ যিবিলাক মানদণ্ড, সেইবিলাক আমি সংস্কৃতিৰ উপাদান বুলি ধৰিব পাৰোঁ। আৰু এটা বস্তু আমি সংস্কৃতিৰ উপাদান বুলি ধৰিব পাৰোঁ, সেইটো হৈছে আৰ্ট এণ্ড লিটাৰেচাৰ। ই কি কৰে? আৰ্ট এণ্ড লিটাৰেচাৰ ক্ৰিয়েটিভ এক্সপ্ৰেশ্যনছ অফ হিউমেন ইমাজিনেশ্যনছ। ইয়াত কলা আৰু সাহিত্যত কি হয়? কলা আৰু সাহিত্যত মানুহৰ সৃষ্টিশীলতা প্ৰকাশ পায়। গতিকে এইবিলাক আমি কালচাৰৰ এটা এলিমেণ্ট হিচাপে ধৰিব পাৰোঁ। ঠিক তেনেকৈ কালচাৰ বিভিন্ন ধৰণৰ আছে, ডিফাৰেণ্ট টাইপছ অফ কালচাৰ। কি হ'ব পাৰে? যে আমি সকলোৱে জানো ফক কালচাৰ, যিটো লোক সংস্কৃতি বুলি কোৱা হয়। ফক কালচাৰত কি পৰে? মেইনলি ট্ৰেডিশ্যনেল এণ্ড ৰিচুৱেল কালচাৰেল, অফেন বেছড অন কাষ্টমছ এণ্ড ৰিচুৱেলছ। মানে লোক সংস্কৃতি কোনবিলাকত পৰিছে? পৰম্পৰাগত আৰু গ্ৰাম্য যিবিলাক সংস্কৃতি, সেইখিনিক আমি সাধাৰণতে ফক কালচাৰ বা লোক সংস্কৃতি বুলি কওঁ। আন এটা আমি যিটো কালচাৰৰ প্ৰকাৰ, তাক আমি জনপ্ৰিয় সংস্কৃতি বুলি কওঁ, যিটো পপুলাৰ কালচাৰ। হোৱাট ইজ পপুলাৰ কালচাৰ? পপুলাৰ কালচাৰ বুলি ক'লে আমি ক'ব লাগিব মডাৰ্ণ আৰবান কালচাৰ ইনফ্লুৱেঞ্চ বাই মেডিয়া, টেকন'লজি এণ্ড গ্ল'বেলাইজেশ্যন। আমি এতিয়া যদি চাওঁ, যিবিলাক বিভিন্ন মাধ্যমৰ বা গোলকীকৰণৰ ফলত যিবোৰ আমাৰ সংস্কৃতিত প্ৰভাৱ পৰিছে, আৰু সেইবোৰ কি হৈছে? সাধাৰণতে বিভিন্ন জনপ্ৰিয় সংস্কৃতি হিচাপে গঢ় লৈ উঠিছে। ঠিক তেনেকৈ আন এটাক আমি ক'ব পাৰোঁ যে ছাব কালচাৰ। হোৱাট ডু ইউ মিন বাই ছাব কালচাৰ?
Subculture means a smaller cultural group within a larger society with distinct practices. তাৰমানে এটা বৃহৎ সমাজৰ ভিতৰত এটা সৰু গোটৰ যিবিলাক সংস্কৃতি থাকে সেইবিলাকক আমি উপসংস্কৃতি বুলি ক'ব পাৰোঁ। তাৰমানে মূল সংস্কৃতিৰ ভিতৰৰ কিন্তু তেওঁলোকৰ নিজৰ কমপ্লিট তেওঁলোকৰ কালচাৰেল আইডেণ্টিটি তেওঁলোকে বজাই ৰাখিব পাৰিছে। ঠিক তেনেকৈ আৰু এটা আছে, সেইটো অলপ অপজিট ধৰণৰ, সেইটো কাউণ্টাৰ কালচাৰ বুলি কয়। কাউণ্টাৰ কালচাৰ কোনবিলাক? যে গ্ৰুপছ ডেট অপ'জ ডমিনেণ্ট কালচাৰেল নৰ্মছ, বিপৰীত সংস্কৃতি। আজিকালি প্ৰায় দেখা যায় যে বিভিন্ন সংস্কৃতিৰ বিপৰীতে কিছুমান সংস্কৃতি হয় যে তেওঁলোক সদায় মূল সংস্কৃতিৰ বিপৰীতে থাকে। এতিয়া আমি কালচাৰে কেনেকুৱা ধৰণৰ কাম কৰে? আমি যে ইমান কালচাৰৰ কথা কৈ আছোঁ, আমি সংস্কৃতি আমি সংস্কৃতি ৰক্ষা কৰিব লাগে, আমি সংস্কৃতি বৰ্তাই থাকিব লাগে। কি কাম কৰে সংস্কৃতি? আমাক কেনেকুৱা ধৰণৰ কামবিলাক কৰে সেইটো যদি আমি চাবলৈ যাওঁ, যে মেইন ফাংচনছ অফ কালচাৰ কেনেকৈ কৰিব পাৰে, যে কালচাৰ প্লেজ এ ভাইটেল ৰোল ইন ছ'চাইটি। ফৰ এক্সাম্পল, ইট প্ৰভাইডছ আইডেণ্টিটি টু ইণ্ডিভিজুৱেলছ এণ্ড গ্ৰুপছ। কি কৰে? যে সংস্কৃতিয়ে ব্যক্তি আৰু গোটক কি কৰে? এই সমাজত এটা পৰিচয় প্ৰদান কৰে। আৰু কি কৰে সংস্কৃতিয়ে? কি কৰে? কালচাৰ গাইডছ বিহেভিয়াৰ থ্ৰু নৰ্মছ এণ্ড ভেলুজ। ই কৰে মানুহৰ আচৰণবিধি। এক কথাত ক'বলৈ গ'লে সংস্কৃতি আমাৰ সকলোৰে, আমাৰ আচৰণবিধি ই নিয়ন্ত্ৰণ কৰে। কালচাৰে সংস্কৃতি আৰু আমাক কি কৰে? কালচাৰ প্ৰমোট ছ'চিয়েল কোহেশ্যন এণ্ড ইউনিটি। কেনেকুৱা ধৰণে আমাক সহায় কৰে সংস্কৃতিয়ে? যে সমাজত ঐক্য স্থাপনত আমাক সহায় কৰে, যি সামাজিক ঐক্য তাত আমাক সহায় কৰে। সংস্কৃতিয়ে আমাক কেনেকুৱা ধৰণৰ আৰু কাম কৰে? কালচাৰ হেল্পছ ইন এডপ্টেশ্যন টু দ্য এনভাইৰনমেণ্ট। ই পৰিৱেশৰ সৈতে আমাক খাপ খুৱাবলৈ সহায় কৰে। সংস্কৃতি আমাক বিভিন্ন ধৰণে, যিটো কৈ আমি খুব কম সময়ৰ ভিতৰত আমি কৈ কেতিয়াও শেষ কৰিব নোৱাৰোঁ, তথাপি আমি যদি শ্বৰ্টকৈ ক'বলৈ যাওঁ তেনেহ'লে আমি ক'ব পাৰোঁ, উই কেন কনক্লুড দে কালচাৰ ফেলিচিটেটছ কমিউনিকেশ্যন এণ্ড ছ'চিয়েল ইণ্টাৰেকশ্যন। তাৰমানে আমাক সংস্কৃতিয়ে কি কৰে? বিভিন্ন যোগাযোগ ৰক্ষা কৰাত সহায় কৰে। যে সংস্কৃতি আৰু সমাজৰ মাজত কিবা সম্পৰ্ক আছে নে নাই? হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন কালচাৰ এণ্ড ছ'চাইটি? কালচাৰ এণ্ড ছ'চাইটি আৰ ক্ল'জলি ৰিলেটেড. ছ'চাইটি ৰেফাৰ্ছ টু এ গ্ৰুপ অফ পিপল, হোৱাই কালচাৰ ৰেফাৰ্ছ টু দেয়াৰ ৱে অফ লাইফ. Without culture, society cannot function properly, and without society, culture cannot exist. পইণ্ট মূল পইণ্টটো আমি কেনেকৈ ক'ব পাৰোঁ? যে সংস্কৃতি আৰু সমাজৰ মাজৰ যদি আমি সম্পৰ্কৰ কথা ক'ব পাৰোঁ, যে সমাজ আৰু সংস্কৃতি ইটো সিটোৰ লগত অতি ওতঃপ্ৰোতভাৱে জড়িত হৈছে। এতিয়া সমাজ হৈছে কি? সমাজ হৈছে মানুহৰ গোট, আৰু সংস্কৃতি হৈছে কি? সংস্কৃতি হৈছে সেই গোটৰ জীৱন পদ্ধতি। ইটো নহ'লে সিটো সম্ভৱ নহয়। এতিয়া সংস্কৃতি নাথাকিলে যেনেকৈ সমাজ চলিব নোৱাৰে, তেনেকৈ সমাজ নাথাকিলে সংস্কৃতিৰো কোনো ধৰণৰ অস্তিত্ব নাথাকে। এইখিনিতে আৰু এটা বস্তু দেখা যায়, কালচাৰেল চেঞ্জ। আজিকালি কি হৈছে? সংস্কৃতিৰ বিভিন্ন ক্ষেত্ৰত সংস্কৃতিৰ পৰিৱৰ্তন হৈছে। কিয় হৈছে? মানুহে সাধাৰণতে কোৱা যায় যে আজিকালি লাহে লাহে সংস্কৃতি পৰিৱৰ্তন হৈ আহিছে। বিভিন্ন কাৰণত হ'ব পাৰে। কালচাৰেল চেঞ্জেছ ডিউ টু ভেৰিয়াছ ফেক্টৰ্ছ, যেনে টেকন'লজিকেল এডভান্সমেণ্ট। কি কাৰণে সংস্কৃতিৰ পৰিৱৰ্তন হৈছে? এই যে প্ৰযুক্তিৰ উন্নতি হৈছে, আমিতো একে ঠাইতে ৰৈ থকা নাই ন। সমাজখন আগৰ পৰাই যেতিয়া স্তন্যপায়ী এটা শাখাই আহি যেতিয়া মানুহৰ ৰূপ পালে হোমো, তাৰপিছতো আমাৰ পৰিৱৰ্তন হৈ আছে। এতিয়া যি 21st century যেতিয়া আমি পাইছোঁহি, তাতো কি হৈছে? সংস্কৃতিত আমাৰ কি হৈছে? আমাৰ জীৱনত প্ৰযুক্তিৰ প্ৰভাৱ, সেইটো আমি কেতিয়াও নুই কৰিব নোৱাৰোঁ। আৰু সেই প্ৰযুক্তিৰ প্ৰভাৱৰ কাৰণে কি হৈছে? আমাৰ কিছুমান ট্ৰেডিশ্যনেল কালচাৰত তাৰ প্ৰভাৱ পৰিছে আৰু পৰিৱৰ্তন হৈছে। কি কাৰণে আৰু পৰিৱৰ্তন কি হৈছে? কণ্টেক্ট উইথ আদাৰ কালচাৰ্ছ। আমি যেতিয়া অন্য সংস্কৃতিৰ সংস্পৰ্শলৈ আহিছোঁ, তেতিয়া হৈছে সদায় এষাৰ কথা আছে যে সংস্কৃতি সদায় পৰিৱৰ্তনশীল আৰু পৰিৱৰ্ধনশীল। আমাৰ সংস্কৃতিত তেওঁলোকৰ কিছুমান এলিমেণ্ট সোমাইছে, তেওঁলোকৰ সংস্কৃতিত আমাৰ কিছুমান এলিমেণ্ট সোমাইছে। গতিকে সংস্কৃতি আমি কেতিয়াও স্থিৰ হৈ থকা বস্তু নহয়, ই পৰিৱৰ্তন হয়। কি কাৰণে কালচাৰ চেঞ্জ হৈছে? কালচাৰ চেঞ্জেছ ডিউ টু ইকনমিক এণ্ড পলিটিকেল চেঞ্জেছ, কালচাৰ চেঞ্জেছ ডিউ টু এডুকেশ্যন এণ্ড মডাৰ্ণাইজেশ্যন, কালচাৰ চেঞ্জেছ ডিউ টু প্ৰচেছেছ লাইক ডিফিউজন,
একিউলেশ্যন এণ্ড এছিমিলেশ্যন কণ্ট্ৰিবিউট টু কালচাৰেল চেঞ্জ। কি কাৰণে হৈছে যে আমাৰ যিটো মানুহৰ আমাৰ যিটো আৰ্থ সামাজিক আমাৰ পৰিৱৰ্তন হৈছে, আমাৰ শিক্ষা আৰু আমাৰ আধুনিকতাৰ প্ৰভাৱ পৰিছে, বিভিন্ন আমাৰ এছিমিলেশ্যন হৈছে, বিভিন্ন প্ৰক্ৰিয়াই আমাৰ কি কৰিছিলে সংস্কৃতি পৰিৱৰ্তনত আমাক সহায় কৰিছিলে। এতিয়া কালচাৰৰ মেইন কম্পনেণ্টছ, আমি কালচাৰৰ বিভিন্ন কম্পনেণ্টছ আছে, আমি কিন্তু মেইন কম্পনেণ্টছ আমি ক'ব পাৰোঁ যে কি আছিলে কম্পনেণ্টছ অফ কালচাৰ, বিলিভছ, ভেলুজ, কাষ্টমছ এণ্ড ট্ৰেডিশ্যনছ। এই চাৰিটাক আমি সংস্কৃতিৰ প্ৰধান উপাদান বুলি কওঁ। কি কি? বিশ্বাস, মূল্যবোধ, আচাৰ ব্যৱহাৰ আৰু পৰম্পৰা। কি কৰিছে যে কালচাৰ ইজ এ কমপ্লেক্স হোল ডেট ইনক্লুডছ ভেৰিয়াছ এনিমেলছ শ্বেপিং হিউমেন লাইফ এণ্ড social behavior. Among its many components, beliefs, values, customs and traditions are fundamental. These elements form the backbone of any society, guiding how people think, act, and interact. Understanding these components help in analyzing the structure and functioning of culture in different societies. তাৰমানে সংস্কৃতি হৈছে এটা জটিল সমষ্টি, এটা জটিল বস্তু, যাৰ ভিতৰত মানুহৰ জীৱন আৰু সামাজিক আচৰণ গঢ়ি তোলা বিভিন্ন উপাদান অন্তৰ্ভুক্ত হৈ আছে। যেনে কোনখিনি আছে? যে বিশ্বাস, মূল্যবোধ, আচাৰ ব্যৱহাৰ, পৰম্পৰা, এই গোটেইবিলাক ক'ত গোট খাই আছে? এই গোটেইখিনি সংস্কৃতিৰ উপাদান হিচাপে। এই উপাদানসমূহে কি কৰে? সমাজৰ ভেটি গঢ়ে আৰু মানুহে কেনেকৈ চিন্তা কৰে, মানুহে কেনেধৰণৰ আচৰণ কৰে, মানুহৰ পৰস্পৰৰ সৈতে সম্পৰ্ক কেনেকৈ স্থাপন কৰে, সেই গোটেইখিনি আমাক কি কৰে? এইখিনিয়ে আমাক জনায়। এতিয়া আমি যদি এই কম্পনেণ্টকেইটা, এই চাৰিটা কম্পনেণ্ট যদি আমি ভালকৈ চাওঁ, প্ৰথমতে যদি চাওঁ যে বিলিভ, যে হোৱাট ইজ বিলিভ? বিশ্বাস মানে কি? বিলিভ মানে আমি সাধাৰণতে একদম চিম্পুল ৱৰ্ডত ক'ব পাৰোঁ যে বিলিভ ৰেফাৰ টু দ্য আইডিয়াজ এণ্ড কনভিকশ্যনছ ডেট পিপুল হোল্ড টু বি ট্ৰু, দেয়াৰ মেণ্টেল এজাম্পশ্যনছ অৰ perceptions about the world, society, nature and existence. Beliefs may or may not be based on scientific evidence. They often arise from religion, tradition, personal experience or social influence. তাৰমানে এই বিশ্বাস বস্তুটো, বিশ্বাস বুলি ক'লে মানুহে যিটো সঁচা বুলি ধাৰণা কৰে বা সেই সঁচা বুলি যিটো মতামত দিয়ে নহয়, সেইটোকে আমি আচলতে বিশ্বাস বুলি কওঁ। তাৰ কোনো মানুহৰ মনত এটা গঢ়ি উঠা এটা ধাৰণাহে, তাৰ কোনো ধৰণৰ বিজ্ঞানিক ভিত্তি কোনো ধৰণৰ নাই। বিজ্ঞানিক বা বিজ্ঞান নহ'বও পাৰে, তাৰমানে যে বিশ্বাসৰ লগত বিজ্ঞানৰ বা বিজ্ঞানে প্ৰমাণ কৰিব তেনেকুৱা ধৰণৰ কথা নাথাকিবও পাৰে। এতিয়া আমি এই বিলিফৰ কেনেকুৱা ধৰণৰ, বিভিন্ন ধৰণৰ যে প্ৰকৃতি কেনেকুৱা, নেচাৰ অফ বিলিফ আমি যদি চাওঁ যে তাৰ কেনেকুৱা আছে, কিছুমান আছে যে ৰিলিজিয়াছ বিলিভছ, তাৰ প্ৰকৃতিটো কেনেকুৱা, কোনবিলাক? ফৰ এক্সাম্পল ছাচ এজ দ্য বিলিভ ইন গড, হিভেন অৰ কৰ্ম, যিবিলাকে কোনবিলাক আমি ধৰ্মীয় বিশ্বাস বুলি ক'ব পাৰোঁ। যেনে ঈশ্বৰ, আমি ঈশ্বৰক যে বিশ্বাস কৰোঁ, আমি স্বৰ্গ আছে বুলি আমি যে বিশ্বাস কৰোঁ, আমি কৰ্মফলৰ ওপৰত যে বিশ্বাস কৰোঁ, সেইবিলাক কি হৈছে? সেই বিশ্বাসবিলাক কিহৰ লগত জড়িত? সেইবিলাক হৈছে ৰিলিজিয়াছ বিলিফ। ঠিক তেনেকৈ কিছুমান বিলিফ আছে কি? চাইণ্টিফিক বিলিফ। চাইণ্টিফিক বিলিফবিলাক মেইনলি কি? চাইণ্টিফিক বিলিফছ মেইনলি বেছড অন অবজাৰভেশ্যন এণ্ড এভিডেঞ্চ। বিজ্ঞানভিত্তিক যিবিলাক মানুহৰ বিশ্বাস, সেই বিশ্বাসবিলাক পৰ্যবেক্ষণ আৰু প্ৰমাণৰ ওপৰত প্ৰতিষ্ঠিত হোৱা বিশ্বাস, সেইবিলাক আমি এনেই শূন্যতে কিবা এটা কৈ দিলে নহ'ব। ঠিক আন এটা বিশ্বাস আছে যে ছ'চিয়েল বিলিফ, আমাৰ কিছুমান আছে সামাজিক কিছুমান বিশ্বাস আছে, যেনে ছ'চিয়েল বিলিফ ৰিলেটেড টু কাষ্টমছ, নৰ্মছ এণ্ড প্ৰেক্টিচেছ। আমাৰ সামাজিক বিশ্বাসবিলাক কিহৰ লগত জড়িত হৈ আছে? যে সমাজৰ নিয়মৰ লগত, আমাৰ সমাজৰ যিবিলাক প্ৰচলিত যিবিলাক প্ৰথা, সেই প্ৰথাবিলাকৰ লগত সদায় সামাজিক বিশ্বাসটো জড়িত হৈছে। আৰু এটা বিশ্বাস আমি ক'ব পাৰোঁ, এইটো কি? ছুপাৰষ্টিচিয়াছ বিলিফ। ছুপাৰষ্টিচিয়াছটো কেনেকুৱা? ইৰেশ্যনেল আইডিয়াছ নট ছাপৰ্টেড বাই লজিক। আমি এইটো কেনেকুৱা? অন্ধবিশ্বাস বুলি যিটো আমি সাধাৰণতে কওঁ, অন্ধবিশ্বাস, তাৰ কোনো ধৰণৰ যুক্তিৰ ওপৰত প্ৰতিষ্ঠিত নহয়, সম্পূৰ্ণ বিপৰীত এটা হৈছে বিশ্বাস। ঠিক তেনেকৈ বিশ্বাসৰ আমি কি বুলি কওঁ, তাৰ যদি আমি প্ৰধান বৈশিষ্ট্যবিলাক চাওঁ, দ্য মেইন কেৰেক্টাৰিষ্টিক্স অফ বিলিফ আমি যদি চাবলৈ যাওঁ, আমি কি দিম? দে আৰ লাৰ্ণ থ্ৰু ছ'চিয়েলাইজেশ্যন, দে আৰ শ্বেয়াৰ্ড বাই মেম্বাৰ্ছ অফ এ গ্ৰুপ, দে মে ভেৰি ফ্ৰম ওৱান কালচাৰ টু এনাডাৰ, দে ইনফ্লুৱেঞ্চ এটিটিউডছ এণ্ড একশ্যনছ, and they can sense over time.
বিশ্বাসৰ যিটো বৈশিষ্ট্য সেই বৈশিষ্ট্যবিলাক আমি কি বুলি ক'ব পাৰোঁ যি ই সামাজিকীকৰণৰ জৰিয়তে শিকা হয় এই যি বৈশিষ্ট্য বিশ্বাস গোটৰ মাজত ভাগ বতৰা হয় ই সংস্কৃতি অনুসাৰে বেলেগ বেলেগ ধৰণৰ ই আচৰণ আৰু মনোভাৱ প্ৰভাৱিত কৰে আৰু সময়ৰ সৈতে বিশ্বাস সলনি হ'ব পাৰে এতিয়া বিশ্বাসৰ মূল কাম কি হোৱাট আৰ দ্য ফাংচনছ অফ বিলিভছ বিশ্বাসৰ মেইন ফাংচন যদি চাওঁ আমি ক'ব পাৰোঁ যে ইট প্ৰভাইড explanations for natural and social phenomena, offer psychological comfort and security, guide human behavior and decision making, strengthening group identity and unity. আমাক বিশ্বাসে কি কামত সহায় কৰে প্ৰাকৃতিক আৰু সামাজিক ঘটনাবিলাকৰ আমাৰ ব্যাখ্যা দিব পাৰে বিশ্বাসে কি কৰিব পাৰে বিশ্বাসে আমাৰ মানসিক শান্তি আৰু নিৰাপত্তা প্ৰদান কৰিব পাৰে বিশ্বাসে আমাৰ আচৰণ আৰু সিদ্ধান্ত ল'বলৈ সহায় কৰিব পাৰে বিশ্বাসে আমাৰ গোটৰ ঐক্য শক্তিশালী কৰিব পাৰে ঠিক তেনেকৈ আদাৰ কম্পনেণ্টছ অফ কালচাৰ ইজ ভেলু আমি যিটো মূল্যবোধ বুলি ক'ব পাৰোঁ এতিয়া হোৱাট ইজ ভেলু আমি ভেলু বুলি ক'লে কি বুজোঁ ভেলুজ আৰ দ্য ষ্টেণ্ডাৰ্ডছ অফ প্ৰিন্সিপলছ ডেট ডিটাৰমাইন হোৱাট ইজ গুড ডিজায়াৰেবল এণ্ড ইম্পৰ্টেণ্ট ইন এ আমি ক'ব পাৰোঁ ইম্পৰ্টেণ্ট ইন এ ছ'চাইটি They represent ideals that guide human behavior and judgment. গতিকে ভেলুটো সদায় কি হ'ব পাৰে যে মানুহৰ মূল্যবোধৰ অৰ্থ হৈছে যে নীতিগত বা মানদণ্ড আমাৰ যিটো সামাজিক মূল্যবোধ বুলি কোৱা হয় ই কি কৰে আমাক মূল্যবোধে কি কৰে যে ই কোনটো ভাল কোনটো বেয়া কোনটো আকাংক্ষিত কোনটো গুৰুত্বপূৰ্ণ এই সকলোবিলাক আমাক মূল্যবোধে ঠিক কৰে ই আচৰণ আৰু কি কৰে সিদ্ধান্তৰ পথ প্ৰদৰ্শক ৰূপে ই কাম কৰে মূল্যবোধৰ যদি আমি তাৰ নেচাৰ অফ ভেলু মূল্যবোধৰ যদি আমি নেচাৰটো চাওঁ তেনেকৈ আমি দেখিবলৈ পাওঁ ভেলুজ আৰ মোৰ এবষ্ট্ৰেক্ট দেন বিলিভছ এণ্ড চাৰ্ভ এজ গাইডলাইনছ ফৰ বিহেভিয়াৰ They help individuals distinguishing between right and wrong, good and bad, desirable and undesirable. কি কৰে আমাক মূল্যবোধৰ স্বৰূপটো কেনেকুৱা ধৰণৰ যে মূল্যবোধ বিশ্বাসতকৈ অধিক বিমূৰ্ত আৰু ই আচৰণ আমাৰ নিয়ন্ত্ৰণ কৰে ই মানুহক ভাল বেয়া উচিত অনুচিত এইবিলাক চিনাক্ত কৰাত আমাক সদায় মূল্যবোধে সহায় কৰে আমি যদি তাৰ টাইপছবিলাক চাম টাইপছ অফ ভেলুজ কেনেকুৱা ধৰণৰ মূল্যবোধৰ প্ৰকাৰ থাকিব পাৰে যেনে মৰেল ভেলু বুলি ক'লে আমি কোন বস্তু বুজাওঁ অনেষ্টি ইণ্টিগ্ৰিটি কাইণ্ডনেছ ছ'চিয়েল ভেলু বুলি ক'লে আমি সামাজিক যিটো মূল্যবোধ যেনে কৰ্পৰেশ্যন ৰেচপেক্ট ৰেছপনচিবিলিটি সাংস্কৃতিক ভেলু কালচাৰেল ভেলু ইট ইনক্লুডছ traditions, customs and heritage, economic value includes wealth, efficiency, productivity, then social value means freedom, equality, justice, এনেকুৱা ধৰণৰ আমি ভেলুবিলাক আমি কি কৰিব পাৰোঁ তাৰ প্ৰকাৰবিলাক চাব পাৰোঁ যে নৈতিক মূল্যবোধ আছে সামাজিক মূল্যবোধ আছে কিছুমান মূল্যবোধক আমি কি বুলি ক'ব পাৰোঁ আমি সাংস্কৃতিক মূল্যবোধ অৰ্থনৈতিক মূল্যবোধ ৰাজনৈতিক মূল্যবোধ এনেকৈ ধৰণে আমি মূল্যবোধক বিভিন্ন ধৰণে আমি ভাগ কৰিব পাৰোঁ ঠিক তেনেকৈ তাৰ কেৰেক্টাৰিষ্টিক বেলেগ কেৰেক্টাৰিষ্টিক আছে চাম কেৰেক্টাৰিষ্টিক্স অফ ভেলুজ দে আৰ কালেক্টিভ এণ্ড শ্বেয়াৰ্ড দে আৰ ৰিলেটিভলি ষ্টেবল বাট নট ৰিজিড দে ইনফ্লুৱেঞ্চ নৰ্মছ এণ্ড লজ দে ভেৰি এক্ৰছ কালচাৰ্ছ এনেকুৱা ধৰণৰ আমি কি কৰিব পাৰোঁ যে তাৰ বৈশিষ্ট্যবিলাক মূল্যবোধৰ বৈশিষ্ট্যবিলাক আমি ক'ব পাৰোঁ যে ই সামূহিক আৰু ভাগ বতৰা কৰা ই স্থিৰ কিন্তু সম্পূৰ্ণ মানে ৰিজিড নহয় তাৰমানে ই একেবাৰে যে ফিক্স নহয় বস্তুটো ই আইন কানুন আৰু নিয়মৰ দ্বাৰা প্ৰভাৱিত হয় তেনেকুৱা ধৰণৰ ভেলুৰ আমি বিভিন্ন ভাগ ল'ব পাৰোঁ ঠিক এনে আৰু এটা কম্পনেণ্ট আছে এইটো হৈছে কাষ্টমছ ভেলুৰ পিছতে আমি আৰু এটা কাষ্টম যিটো অসমীয়াত আচাৰ ব্যৱহাৰ বুলি কোৱা হয় যে হোৱাট ইজ কাষ্টমছ আৰ দ্য ইষ্টাব্লিছ পেটাৰ্নছ অফ বিহেভিয়াৰ ডেট ৰেগুলাৰলি ফ'ল'ড বাই মেম্বাৰ্ছ অফ এ ছ'চাইটি দে আৰ হেবিচুৱেল প্ৰেক্টিচেছ ডেট ডেভেলপ অভাৰ টাইম এণ্ড বিকাম একচেপ্টেড এজ নৰ্মছ আমাৰ আচাৰ ব্যৱহাৰ বুলি ক'লে আমি কি বুজোঁ সাধাৰণতে ই হৈছে সমাজৰ মানুহে নিয়মীয়াকৈ পালন কৰা কিছুমান স্থায়ী আচৰণবিধি ই এক ধৰণৰ অভ্যাসগত প্ৰথা যি সময়ৰ সৈতে আমাৰ এই কাষ্টমছবিলাক আমাৰ আচাৰ ব্যৱহাৰবিলাক সদায় গঢ় লৈ উঠে
আচাৰ ব্যৱহাৰবিলাকৰ আমি কেৰেক্টাৰিষ্টিকবিলাক যদি চাওঁ তেনেহ'লে চাওঁ দে আৰ ৰিপিটেটিভ এণ্ড হেবিচুৱেল, দে আৰ ছ'চিয়েল একচেপ্টেড প্ৰেক্টিচেছ, দে আৰ পাছ ফ্ৰম জেনেৰেশ্যন টু জেনেৰেশ্যন, দে মে ভেৰি ফ্ৰম ওৱান ছ'চাইটি টু এনডাৰ। আমি বিভিন্ন ধৰণৰ কি কৰিব পাৰোঁ, এখন সমাজৰ পৰা বেলেগ এখন সমাজৰ তাৰ ভেৰি হয়। ইয়াৰ কি হয় যে তাৰ বৈশিষ্ট্যবিলাক পুনৰাবৃত্তিমূলক বুলি কৈছে। আচৰণৰ এই বৈশিষ্ট্যবিলাক সদায় পুনৰাবৃত্তিমূলক বুলি কৈছে। আৰু কি বুলি কৈছে যে সমাজে স্বীকৃতি দিয়া আচৰণ, সমাজে এই আচৰণক সদায় স্বীকৃতি দিয়ে। আৰু কি বুলি কৈছে এই আচৰণক যে এটা প্ৰজন্মৰ পৰা এটা প্ৰজন্মলৈ এই আচৰণবিলাক যায় আৰু সাধাৰণতে লিখিত ধৰণৰ নহয়। আন এটা যদি চাওঁ আমি ট্ৰেডিশ্যন মানে কি আমাৰ যিটো আমি যদি অসমীয়াত কওঁ পৰম্পৰা। হোৱাট ইজ ট্ৰেডিশ্যন? ট্ৰেডিশ্যন ৰেফাৰ্ছ to the beliefs, customs and practice that are passed down from one generation to another. They represent the cultural heritage of a society. আমাৰ পৰম্পৰাটো কি বুলি কৈছে যে পৰম্পৰা হৈছে বিশ্বাস, আচাৰ আৰু প্ৰথা যিবোৰ প্ৰজন্মৰ পৰা প্ৰজন্মলৈ স্থানান্তৰিত হয়। সমাজৰ সাংস্কৃতিক ঐতিহ্য বহন কৰে। পৰম্পৰাও ঠিক তেনেকৈ তাৰ নেচাৰটো যদি আমি চাওঁ, Traditions are long established practices that carry historical significance. They are closely related to customs but more enduring and symbolic. কি বুলি কৈছে ইতিহাসৰ সৈতে জড়িত বুলি কৈছে। পৰম্পৰা সদায় ইতিহাসৰ সৈতে জড়িত আৰু দীঘলীয়া সময় ধৰি চলি থকা প্ৰথা। তাৰ যদি আমাৰ বৈশিষ্ট্যবিলাক চাওঁ, কেৰেক্টাৰিষ্টিক্স অফ ট্ৰেডিশ্যন, দে আৰ হিষ্টৰিকেলি ৰুটেড, দে আৰ ট্ৰেন্সমিটেড এক্ৰছ জেনেৰেশ্যনছ, দে প্ৰভাইড এ চেঞ্জ অফ কণ্টিনিউটি, দে আৰ ৰেজিষ্টেণ্ট টু চেঞ্জ বাট নট ইভল্ভ, দে আৰ ইম'চনেলি ছিগনিফিকেণ্ট। আমি বৈশিষ্ট্যবিলাক যদি চাওঁ আমি তেনেহ'লে ক'ব পাৰোঁ যে ইতিহাস ভিত্তিক হয়, প্ৰজন্মৰ পৰা প্ৰজন্মলৈ যায়, ধাৰাবাহিকতাৰ অনুভৱ দিয়ে, সহজে সলনি নহয় আৰু আৱেগৰ গুৰুত্ব বহন কৰে। আমাৰ যদি টাইপছ অফ ট্ৰেডিশ্যন কেনেকুৱা ধৰণৰ প্ৰকাৰ আছে, ঠিক একেই আমি ক'ব পাৰোঁ। কিছুমান আছে ৰিলিজিয়াছ ট্ৰেডিশ্যনছ, ফৰ এক্সাম্পল ৰিচুৱেলছ এণ্ড ফেষ্টিভেলছ। কালচাৰেল ট্ৰেডিশ্যনছ কোনবিলাক? হুইচ আৰ দ্য কালচাৰেল ট্ৰেডিশ্যনছ? দে আৰ্ট, মিউজিক এণ্ড ডেন্স। ফেমিলি ট্ৰেডিশ্যন, হুইচ আৰ ফেমিলি ট্ৰেডিশ্যনছ? চেৰিমনিজ, চেলিব্ৰেশ্যনছ, দে আৰ ফেমিলি ট্ৰেডিশ্যন। চাম নেশ্যনেল ট্ৰেডিশ্যনছ লাইক ইণ্ডিপেণ্ডেন্স ডে চেলিব্ৰেশ্যন, নেশ্যনেল চিম্বলছ। এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আমি সংস্কৃতি মানে আমাৰ পৰম্পৰা দেখিবলৈ পাওঁ। গতিকে আমি যদি চাওঁ সংস্কৃতি, তাৰ যদি মিনিং, ডেফিনেশ্যন এণ্ড এলিমেণ্টছ অফ ডিফাৰেণ্ট কম্পনেণ্টছ অফ কালচাৰ বুলি আমি ক'বলৈ গ'লে প্ৰায় এইখিনি কথাই আমাৰ সহজে ক'ব পাৰে। ডেটছ অল ফৰ টুডে। থেংক ইউ।